নমস্কার বন্ধু বান্ধবী আজ ভালোখিনমেন্ট অনেক যা আমার অফিসিয়াল হোয়াটসঅ্যাপ গ্রুপত আছে তোলক এটাই মেসেজ করে আছে দাদা এইবার আসাম সি ডাব্লি স্টেট গভর্নমেন্ট ইঞ্জিনিয়ারিং কলেজবল কি কাট অফ গেছে বা কি অফত জেনেরে সিট পাইছে যদি আমি যদি ফার্স্ট মানে এটা অলপমেন্ট পালো ধর মানে অলপমেন্ট পাইছি ডি ই সিট কিন্তু মানে ডি ইসি যাবলে মন নাই বা মানে জি ই সিট পাইছি কিন্তু মানে জি ইসি যাবলৈ মন নাই মোর ইচ্ছা আছে ধরো জি বা বি ভি ইসি হব পাৰে সকলোৰে বেলেগ বেলে যিকোনো কাৰণত সো আমি যদি এটা ফার্স্ট সিট এক্সেপ্ট নক রিজেক্ট দিও আমি সেকেন্ড কাউন্সিলিংত বহিবনে সো এই ভিডিওর জড়িয়ে যিখিনি অফিসিয়াল নটিফিকেশন আছে নটিফিকেশনত প্রকাশ করা হিসাবে আপোনালোকক বস্তুখিন বুঝাবলে বা কবলৈ চেষ্টা করি যাকে এডমিশন লোক ভিডিওটি প্রথমের শেষ হয়ে চাব ভিডিও তো মানে কোনো ধরনের ভিউজর কারণে বনোৱা নাই ছাত্র ছাত্রছাত্রী মোক আজিও মেসেজ করার কল করে আছে এতিয়াও কল করে আছে সো সেই হিসাবে ভাবিল ভিডিওর প্রয়োজন আছে যিখিনি স্টুডেন্টে এডমিশন লবো বা এলটমেন্ট পাইছে নিশ্চয় কমেন্ট করে জানাব আপনার কি রেঙ্ক কোন কলেজ পাইছে আর পাইছে কংগ্রেচুলেশন মোর ফালের পরও সো বন্ধু বান্ধবীক আমি পুনপ্রথমে প্ৰথমতে কাটঅফৰ কথাটো পাতো এইবার যা মোর সাবস্ক্রাইবার আছে মোক অফিচিয়েল আমার অফিসিয়াল হোয়াটসঅ্যাপগ্র মেসেজ কৰি আছে সোলের কোৱা অনুযায়ী যাক রেঙ্ক এইবার পোস্ট আন্ডার টুয়েণি ফাইভ অৰ্থাৎ ধৰি লওক দুহাৰ পাঁচশ অৰ্থাৎ পঁচিছশমানৰ ভিতৰত যিখিনি আছে তেওঁলোকে চি এ চি পাই গৈছে ডি ই চিত অৰ্থাৎ বহুখিনি নামিছে আৰু জি ই চিত যিবিলাকে পাইছে অৰ্থাৎ যোৰহাট ইঞ্জিনিয়াৰিং কলেজত যিবিলাকে পাইছে তেওঁলোকৰ ৰেংক এইবাৰ মোটামুটি আণ্ডাৰ থাউজেণ্ডৰ ভিতৰত আহি গৈছে ফাৰ্ষ্ট কাউঞ্চিলিঙত চ' ডেফিনেটলি ভাল হওক অৰ্থাৎ বহুখিনি ৰেংক নামি গৈছে চাবলৈ গ'লে এজ কম্পেৰিজন টু আদাৰ ইয়াৰ আপোনালোকে যদি ভাবিবলৈ যায় নিজেই চাওক দুহেজাৰ পাঁচশ ৰেংকত যদি আপোনালোকৰ ডি ই চি চি এছ চি পাই গৈছে চ' ছেকেণ্ড কাউন্সিলিঙত আপোনালোকৰ পাবলৈ ডেফিনেটলি বহুখিনি ৰেংক নামি আহিব ছেকেণ্ড কাউঞ্চিলিঙতো মোৰ হিচাপত মিনিমাম চাৰি হাজাৰ মানৰ ভিতৰত যিখিনি আছে ষ্টুডেণ্ট তেওঁলোকে ডি ই চি অৰ্থাৎ ধেমাজি পায়েই যাব চ' এইখিনি আছিল আমাৰ কাট অফ ৰিলেটেড ইনফৰমেচন এইবাৰ কাট অফ ইমানখিনি মানেই গৈছে আৰু যিবিলাকে কিমানখিনি ৰেংকত বা কিমানখিনি মাৰ্কত পাইছে তেওঁলোকে কমেণ্ট কৰি জনাব চাওক কিমানখিনি ৰেংকলৈ নামিছে এতিয়া হ'ল যে আমি যদি এক্স ফাৰ্ষ্ট যিটোৱে এতিয়া ধৰি লওক মই দি থৈ আজি পাইছোঁ কিন্তু মই যাবৰ মন নাই যিকোনো কাৰণত যাবৰ মন নাই মোৰ কিন্তু মই এতিয়া যদি একচেপ্ট নকৰি ৰিজেক্ট কৰি দিওঁ মই ছেকেণ্ড কাউঞ্চিলিঙত বহিব পাৰিমনে চ' অফিচিয়েল নটিফিকেশ্যনৰ হিচাপে যদি আপোনালোকে পি ডি এফটো চাই মই অলৰেডি টেলিগ্ৰাম গ্ৰুপত আপডেট কৰি দিছোঁ তাৰে পৰা আপোনালোকে ডাউনলোড কৰি ল'ব যিবিলাকে আছে চ' তাত আপোনালোকে ন'টিফিকেশ্যনটোত উল্লেখ কৰা মতে মানে আপোনালোকে যদিহে ফাৰ্ষ্ট কাউঞ্চিলিঙত ধৰি লওক মাজে বেছি যদি একচেপ্ট নকৰে ছেকেণ্ড কাউঞ্চিলিঙৰ পৰা আপোনালোকক বাহিৰ কৰি দিয়া হ'ব দুহেজাৰ ওঠৰ অৰ্থাৎ ঊনৈছ আমাৰ বৰ্ষতো সিমান মানেই আছিল চ' সেই হিচাপে যদিহে আপোনালোকে চাবলৈ যায় মানে তেনেকুৱা ছিষ্টেমতে চলি আহি আছে অৰ্থাৎ আপোনালোকে যদি একচেপ্ট নকৰে আপোনালোকক কাউঞ্চিলিঙৰ পৰা বাহিৰ কৰি দিয়া হ'ব চ' আপোনালোকে যদিহে ধেমাজি বেছি ধেমাজিখনত যদি আপোনালোকে ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত ইঞ্জিনিয়াৰিঙৰ ডিগ্ৰী ল'ব বিচাৰিছে দেন আপোনালোকে এক্সেপ্ট কৰিব লাগিবই অৰ্থাৎ আপোনালোকে নহ'লে ছেকেণ্ড কাউঞ্চিলিঙত বহিব নোৱাৰিব আৰু পাছলৈ আপোনালোকে আপগ্ৰেডেশ্যন কৰাৰো এটা অপশ্যন আছে আপগ্ৰেডেশ্যনৰ নটিফিকেশ্যন বৰ্তমানলৈ অহা নাই বা ট্ৰেন্সফাৰৰ নটিফিকেশ্যনো বৰ্তমানলৈ অহা নাই যেতিয়াই আহে মই আপোনালোকক বস্তুখিনি ইনফৰ্ম কৰি দিবলৈ চেষ্টা কৰিম লগতে মই হোৱাটছআপ গ্ৰুপত বস্তুখিনি আপডেট দিয়ে থাকোঁ যিখিনি সৰু সুৰা বস্তু আছে তাৰে বাবে এটা ভিডিঅ'ৰ প্ৰয়োজন নাই চ' তেনেকুৱা বস্তুবিলাক মই হোৱাটছআপ গ্ৰুপত আপডেট কৰি দি থাকোঁ ছ' ভিডিঅ'টোত জনাব লগা কথা এইখিনি আছিল আহক কৰোঁ সৰু হেল্পফুল বুলি ভাবিলে এইটো ভিডিঅ' আপোনালোকে নিজৰ বন্ধু বান্ধৱীসকলৰ য'ত শ্বেয়াৰ কৰিব লাইকৰ আশা নকৰোঁ কাৰণ লাইকেৰে কি কৰিম বাট শ্বেয়াৰ কৰিলে এটা এজনৰ ভাল হ'ব বুলি ভাবোঁ আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম জয়